গায়ত্ৰীজ কিচেনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আফুৰে এটা চিকেনৰ ৰেচিপি বনাইছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আহকচোন দেৰি নকৰি তেতিয়ালৈ আৰম্ভ কৰোঁ। তাৰ বাবে এয়া মই চিকেন লৈছোঁ, কেইটামান লং, ইলাচি, ডালচেনি, জালুক, 2টা কেঁচা জলকীয়া, কেইটামান ব্ৰকেন কাজু, 2 চামুচ আফু বা পপি চিড, নিমখ, নহৰু কেইফুটামান, আদা, 1 চামুচ দৈ আৰু অকণমান জালুকৰ গুড়ি লৈছোঁ। মই প্ৰথমতে আদা, নহৰু, জলকীয়া মিক্সিত পেষ্ট বনাই ল'লোঁ। এতিয়া কাজু আৰু পপি চিডখিনি ভালকৈ ধুই মিক্সিত এটা মিহি পেষ্ট বনাই ল'ম। আপোনালোকে চাব যাতে পেষ্টটো মিহি হয়। মই চিকেনত নিমখ দিছোঁ, আদা নহৰু বটা, দৈ আৰু অকণমান জালুকৰ গুড়ি দি চিকেনখিনি ভালকৈ মই সানি পেলাই অলপ সময় থৈ দিম। আপোনালোকে দেখিছে মই ইয়াত পিঁয়াজ ব্যৱহাৰ কৰা নাই, লগতে কোনো ধৰণৰ বেলেগ মছলা আৰু হালধি ব্যৱহাৰ নকৰোঁ। এতিয়া মই গেছত এখন কেৰাহী পাতি দিছোঁ, তাতে মই 1 চামুচ ৰিফাইন তেল দি দিম। তেলখিনি গৰম হ'লে তাতে মই গৰম মছলাকেইটা দি দিলোঁ। এই চিকেনৰ ৰেচিপিটোত বেছিকৈ তেল নালাগে, আফু তেলেতীয়া বস্তু, সেইকাৰণে তাৰ পৰা লাহে লাহে অলপ তেলেতীয়া ভাৱ এটা ওলায়। এইখিনি গৰম হ'লত আপোনালোকে তাতে চিকেনখিনি দি দিব। চিকেনখিনি দি ভালকৈ ভাজিব লাগিব যাতে আদা নহৰু কেঁচা গোন্ধটো মাৰ যায়। এনেকৈ আপোনালোকে অলপ সময় ভাজি থাকিব। লাহে লাহে চিকেনে তেল এৰিব। ইয়াতে মই আৰু এটা বস্তু ব্যৱহাৰ কৰিম, সেইটো শেষৰ ফালে দিম, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। চিকেনখিনি ৰঙচুৱাকৈ ভাজ খালেহে খাবলৈ বেছি ভাল লাগে। এয়া চাওক, মোৰ প্ৰায় চিকেন 80% ভজা হৈ গ'ল। এতিয়া ইয়াতে আপোনালোকে আগতে বনাই থোৱা আফুৰ পেষ্টটো দি পেলাই ভাজি অলপ সময় ঢাকি থ'ব। গেছটো মিডিয়ামত ৰাখিব। চিকেনৰ লগত আফুৰ পেষ্টটো ভালকৈ ভাজ খাব লাগিব। ভাজ খালে তাতে গৰম পানী দি দিব। গৰম পানী দি পেলাই চিকেনখিনি 10 মিনিট সময় ঢাকি পেলাই উতলিবলৈ দিব। এতিয়া চিকেনত লাহে লাহে পানীত কমি আহিছে। এতিয়া মই ইয়াতে কচুৰি মিঠি দি দিম। কচুৰি মিঠি দিলে চিকেনখিনি খাবলৈ বৰ টেষ্টি হয় আৰু লগতে গোন্ধটো বৰ ভাল ওলায়। এনেকৈ আপোনালোকে চিকেন বনাবচোন আৰু লগতে মোক কমেণ্টত জনাব কেনেকুৱা পালে। এই চিকেন বিধ আপোনালোকে ভাত, ৰুটি, নান, পৰঠা সকলোৰে লগত খাব পাৰিব। বনাবলৈ অতি সহজ হয়, খাবলৈ টেষ্টি হয়।
এনেকৈ বনাই খাই আপোনালোকে মোলৈ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ।